Bosia love Koribo, Pohotu Tokia Mudra, Paramotu Narendra Modia, Athais Mid Mukoli Koribo, Pohotu Tokia Mudra, Notun Hong Hot Pover Hoite, Korahobo, and Notun Mudra to Mukoli. Hobike Mutter, the Sarajer of Koklok Janam, Paramotu Narendra Modia, Athais Mid Mukoli Koribo, Pohotu Tokia Mudra, but Digbakia love Koribo, Pohotu Tokia Mudra. Paramotu Narendra Modia, Athais Mid Mukoli Koribo, Pohotu Tokia Mudra, Purba Mutot, Likorisu. আর নতুন সংহত ভবনৰ হৈতে কৰা হ'ব এই নতুন মুদ্ৰাটো মুকলি এই নতুন মুদ্ৰাৰ ওজন হ'ব 35 গ্ৰাম পুনৰবাৰ জনাইছো এই নতুন মুদ্ৰাৰ ওজন হ'ব 35 গ্ৰাম 50 শতাংশ ৰূপ আৰু 40 শতাংশ তামৰে প্ৰস্তুত কৰা হ'ব মুদ্ৰাটো 5 শতাংশ কৈ মুদ্ৰাটোত থাকিব জিংক আৰু নিকেল 75 টকা মুদ্ৰাটোৰ এটা অংশ অশোক স্তম্ভ থাকিব মুদ্রাটো এটা অংশত থাকিব অশোক স্তম্ভ ইয়াৰ লগতে সুফলে আৰু বাওফালে হিন্দী আৰু ইংৰাজী ভাষাত ভাৰত শব্দটো লিখা থাকিব মুদ্রাটোৰ আনটো অংশত নতুন সংসদ ভৱনৰ চিত্ৰ অংকন কৰা থাকিব দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাইছো এয়া হৈছে 75 টকীয়া মুদ্রা মুকলি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 28 ফেব এবাৰ দেখবাকিয়া লাভ কৰিব 75 টকীয়া মুদ্রা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 28 ফেব মুকলি কৰিব 75 টকীয়া মুদ্রা নতুন সংহত ভৱনৰ হৈতে কৰা হ'ব এই নতুন মুদ্রাটো মুকলি আৰু নতুন মুদ্রাৰ ওজন হ'ব 35 গ্ৰাম নতুন মুদ্রাৰ ওজন হ'ব 35 গ্ৰাম 50 শতাংশ ৰূপ আৰু 40 শতাংশ তামৰে প্ৰস্তুত কৰা হ'ব মুদ্রাটো পখত্তৰ টকা মুদ্রাটোৰ এটা অংশত থাকিব অশোক স্তম্ভ ইয়াৰ লগতে সোঁফালে আৰু বাওঁফালে হিন্দী আৰু ইংৰাজী ভাষাত লিখা থাকিব ভাৰত মুদ্রাটোৰ আনটো অংশত নতুন সংসদ ভৱনৰ চিত্ৰ অংকন কৰা থাকিব এবাৰ দেখবাকি লাভ কৰিব 75 টকা মুদ্রা এই মুহূৰ্তত ইছাৰে দৰ্শকক জনাইছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 28 মে'ত মুকলি কৰিব 75 টকা মুদ্রা নতুন সংসদ ভৱনৰ হৈতে কৰা হ'ব এই নতুন মুদ্রাটো এই নতুন মুদ্রাৰ ওজন হ'ব 75 গ্ৰাম নতুন মুদ্রাৰ ওজন হ'ব 35 গ্ৰাম 50 শতাংশ ৰূপ আৰু 40 শতাংশ তামৰে প্ৰস্তুত কৰা হ'ব মুদ্রাটো 5 শতাংশ কৈ মুদ্রাটোত থাকিব জিংক আৰু নিকেল 75 টকীয়া মুদ্রাটোৰ এটা অংশ অশোক স্তম্ভ থাকিব